বর্ষটো কোনি ধৰে বিশেষ বর্ষ নাটক তিনিখন খুব ভাল নাটক লৈ আগবাঢ়িম অসমবাসী ৰাইজৰ মাজলৈ। চম্পক শৰ্মাদেৱৰ ৰচনা আৰু মোৰ দ্বাৰা পৰিচালিত আজি বনৰীয়া ফুল আছে। আগন্তুক সময়ত আপোনালোকে ৰাজদ্বীপৰ ব্ৰহ্মপুত্ৰ দেখা পাব আৰু মৃদুস্মিতা দেৱৰ পিঞ্জৰা দেখা পাব। আটাইখন নাটকে সমান গুৰুত্ব সহকাৰে লৈ আগবাঢ়িছোঁ। আটাইখন নাটকে ভাল পাব অসমবাসী ৰাইজে আৰু সোণালী বৰ্ষ আমি চুব আগবাঢ়ি আছোঁ। অহা বছৰটো মোৰ সোণালী বৰ্ষ আৰু তাৰ কাৰণেও বহুত উৎসাহী পাঠশালাবাসী ৰাইজে বৰিণু থিয়েটাৰক আজি প্ৰতিদিনে নি আছে, যিটো মৰম আদৰেৰে আগবঢ়াই লৈ আহিছে বা অসমবাসী আগবঢ়াই লৈ আহিছে। আগন্তুক সময়তো অসমবাসী ৰাইজক কৈনৰ সেই মৰমে আদৰ পাম বুলি আশা ৰাখিলোঁ। মঞ্চত জীৱন্ত বুলি মই নকওঁ, কিন্তু আপোনালোকে এটা লাইভ ভাগ এটা দেখা পাব কিছুমান দৃশ্যৰ মাজত আৰু এইটো নাটকখনৰ এটা বিশেষ আকৰ্ষণ হ'ব। আটাইখন নাটকে ভাল, তিনিটা তিনিজন নাট্যকৰ ভিন্ন ভিন্ন ছাবজেক্ট, ভিন্ন ছাবজেক্টৰ ট্ৰিটমেণ্টখিনি অকণমান বেলেগ ধৰণে কৰা হৈছে আৰু দৰ্শকে ভাল পাব। এই পাঠশালা 1963 চনত অচ্যুত লহকৰদেৱৰ নেতৃত্বত ভ্ৰাম্যমান জন্ম হৈছিল এই পাঠশালাতে আৰু ভ্ৰাম্যমানক আধুনিকৰণ ৰূপ দিছিল বৰিণুৰ থিয়েটাৰে। কাৰণ বৰিণুৰ থিয়েটাৰ এখন থিয়েটাৰ য'ত এটোপালো পানী নোহোৱাকৈ টাইটেনিকৰ নিচিনা জাহাজ ইয়াত ডুবাই দিছিল মঞ্চত অতি সুন্দৰভাৱে। গতিকে এই কহিনুৰৰ জয়যাত্ৰা আজি 49 বছৰত ভৰি দিছে আৰু এই যিটো 49 বৰ্ষ আজি বৰ্ষত এনেকুৱা এটি ভাল লাগিছে এইকাৰণে যে ইয়াত লোকে লোকাৰণ্য সৃষ্টি হৈছে। সমগ্ৰ বজালীৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি ইয়াত নাট উপভোগ কৰিবলৈ আহি সকলোৱে আহি ইয়াত ভিৰ কৰিছে আৰু ইয়াত এটি উপলক্ষণ যে আমি যদি একেবাৰে চাব লওঁ গেলাৰীলৈকে আমাৰ পুৰুষ মহিলা সমানে ইয়াত নাট উপভোগ কৰি আছে। ই আমাৰ কাৰণে উপলক্ষণ কহিনুৰে যাতে আমাৰ অহা বছৰ আছে সোণালী জয়ন্তী বৰ্ষ আৰু এই বৰ্ষত যাতে যি কহিনুৰৰ যি উজ্জ্বল যিটো আমাৰ কহিনুৰ হীৰা টুকুৰাৰ যি আমাৰ উজ্জ্বল জ্যোতিষ্ক এইটোৰ যাতে সুন্দৰভাৱে যাতে সহায় দিব পাৰোঁ তাৰ কাৰণে কিন্তু সকলোৱে সংকল্প প্ৰকাৰ সময় হৈছে আৰু সমগ্ৰ বজালীবাসীৰ এক আশীৰ্বাদ আছে কহিনুৰক যাতে কহিনুৰ হিচাপে আমি জীয়াই ৰাখিব পাৰোঁ। থিয়েটাৰ এনেকুৱা এটি আমাৰ অসমৰ উদ্যোগ যি উদ্যোগে নেকি অসমৰ সমাজ ব্যৱস্থাৰ যিকোনো কথা সলনি কৰি দিব পাৰে, অসমত সমাজত চলি থকা যিকোনো অন্ধবিশ্বাস বা অন্যান্য কথা যাতে নাইকিয়া কৰি দিব পাৰে। গতিকে এই বিশ্বৰ এই যি আমাৰ বিশেষ অনুষ্ঠান যিটো ভ্ৰাম্যমান উদ্যোগ এই উদ্যোগে নিশ্চয় সমগ্ৰ অসমতে এক বিশেষভাৱে আগুৱাই নিব আৰু অসমখনক যাতে আমি সুন্দৰভাৱে যাতে এই থিয়েটাৰৰ জৰিয়তে আমি চিনাকি কৰি দিব পাৰোঁ বিশ্বৰ বুকুত সেই দিশটো কিন্তু মহিলাৰ যেনেকৈ আছে সমগ্ৰ থিয়েটাৰ কৰ্তৃপক্ষৰে আছে। সকলোৱে এই মনোনিৱেশ কৰক আৰু সকলোৱে যাতে সুন্দৰ সুন্দৰ নাটক উপভোগ কৰাই নহয় সকলোৱে যাতে থিয়েটাৰ কৰ্তৃপক্ষ যদি আছে তেওঁলোকক সহায় সহযোগিতা আগবঢ়াই যাতে আগুৱাই নাই